হেল্ল' ৰাইজ, কেনে আছে? আপুনি জানেনে, চৰাই গছ ৰুব পাৰে, অৰণ্য সৃষ্টি কৰিব পাৰে, কিন্তু কেনেকৈ? এই সকলোবোৰ ফেক্ট আজি আপোনালোকক জনাম। তেনেহ'লে বলক আমি আগবাঢ়ো ফেক্টৰ দুনিয়ালৈ। ধনেশ পক্ষী, হয় হৰ্ণবিল অৰ্থাৎ ধনেশ পক্ষীৰ জৰিয়তে আজি আপোনালোকক জনাম চৰাইনো গছ কেনেকৈ ৰুৱে আৰু অৰণ্য কেনেকৈ সৃষ্টি কৰিব পাৰে তাৰেই বিষয়ে। আন এক কথাত ক'বলৈ গ'লে আজিৰ এই ভিডিঅ'টো ধনেশ পক্ষীক লৈয়ে, লগতে প্ৰকৃতিৰ সুৰক্ষাক লৈও এয়া এক সজাগতাও। ধনেশ পক্ষীৰ কথা যেতিয়া আপোনালোকক ক'লোৱেই, তেনেহ'লে আপোনালোকক এয়াও ক'ব বিচাৰোঁ যে ধনেশ পক্ষীবোৰৰ বাসস্থান হাবিয়ে, জংঘলে, ডাঙৰ ডাঙৰ ওখ গছ গছনিৰ আশে পাশে। কিন্তু আজিকালিতো ধনেশ পক্ষীবোৰ আমাৰ ঘৰৰ বাৰীৰ পিছফালেও পৰা দেখা যায়। এই কথাটো হয়তো আপোনালোকৰ বিশ্বাস নহ'বও পাৰে, হয়নে? ইয়ে বাট কুচ হাজাম দেই হোৱা, কোনো কথা নাই। তাতে বলক আজি আপোনালোকক এদিন ভেলিত পূৰ্বভাৱে দেখাই দিওঁ। এই দৃশ্যটো চাওক, যোৱা বছৰ অৰ্থাৎ 2021 বৰ্ষৰ ডিচেম্বৰত মই এদিন কামৰ বাবে নলবাৰীৰ এখন গাঁৱৰ এখন ঘৰত আছিলোঁ। তাৰেই এই দৃশ্যটো, ৰাতিপুৱাৰ সময়খিনিত ধনেশ পক্ষী গছৰ ডালত পৰি থকাৰ দৃশ্য। অৱশ্যে এনেকুৱা কথা নহয় যে আগতে হৰ্ণবিল অৰ্থাৎ ধনেশ পক্ষী আমাৰ ঘৰৰ বাৰীৰ পিছফালে বা গছত দেখা পোৱা নগৈছিল, আগতেও দেখা পোৱা গৈছিল। এই দৃশ্যটো মই আপোনালোকক এইকাৰণেই দেখুৱালোঁ যে হয়তো আপোনাৰ অঞ্চলতো বা আপোনাৰ ঘৰৰ আশে পাশেও হৰ্ণবিল অৰ্থাৎ ধনেশ পক্ষী আপুনিও হয়তো ক'ৰবাত নহয় ক'ৰবাত প্ৰত্যক্ষ কৰিছে চাগে। যদিহে কৰিছে কমেণ্ট বক্সত এবাৰ জনাবচোন দেই। এই পক্ষীবিধ এছিয়া, আফ্ৰিকা, মালেছিয়া আদিবোৰ ঠাইতে পোৱা যায়। ইয়াৰে আমাৰ ভাৰতত 9টা প্ৰজাতিৰ হৰ্ণবিল পোৱা যায়। সেইকেইটা হ'ল মালাবাৰ পাইড হৰ্ণবিল, ইণ্ডিয়ান গ্ৰে হৰ্ণবিল, ৰুফাছ নেক হৰ্ণবিল, গ্ৰেট হৰ্ণবিল, অৰিয়েণ্টেল পাইড হৰ্ণবিল, মালাবাৰ গ্ৰে হৰ্ণবিল, ব্ৰাউন হৰ্ণবিল, ৰেড হৰ্ণবিল আৰু ডাৰ্কণ্ডাম হৰ্ণবিল। আমাৰ দেশ ভাৰতৰ লগতে আমাৰ ৰাজ্য অসমতো হৰ্ণবিলক ধনেশ বুলিয়ে কোৱা হয়। হৰ্ণবিলটো দেখি আপোনালোকে গম পালেই চাগে যে এই পক্ষীটোৰ আকৃতি, ঠোঁটৰ ডিজাইন অলপ বেলেগ ধৰণৰে হয়। চব পক্ষী অৱশ্যে এটা এটোতকৈ বেলেগ ধৰণৰে হয়, কিন্তু হৰ্ণবিলটো অলপ বেছিয়ে বেলেগ ধৰণৰ হয়। কিয় ধনেশ পক্ষী আনবোৰ পক্ষীতকৈ ইমান পৃথক? অকল মই ফেক্টৰ আৰম্ভণিতে কোৱাৰ দৰে ধনেশ পক্ষী অৰণ্য সৃষ্টি কৰিব পৰা কেপাচিটিৰ কাৰণে পৃথক নে অন্য বেলেগ কাৰণো আছে? হয়, অন্য কাৰণো আছে। আৰেই ফেক্ট নম্বৰ 1, এতিয়া কথাটো হ'ল ইংৰাজীত ধনেশ পক্ষীক হৰ্ণবিল বুলি কিয় কোৱা হয়, কাৰণটো কি? ইয়াতো এটা ইণ্টাৰেষ্টিং ফেক্ট লুকাই আছে। এতিয়া চাওক, হৰ্ণ মানে হ'ল খৰ্গ বা সিংহক বুজোৱা হৈছে। এতিয়া আপুনি ক'ব পাৰে যে সিংটো গঁড়ৰহে থাকে, আমাৰ ধনেশৰ তালৈ ক'ৰ পৰা আহিলে? কওঁ, তাতেই ফেক্টটো লুকাই আছে। এয়া চাওক, ধনেশৰ ঠোঁটৰ ওপৰত অন্য এটা ঠোঁটৰ নিচিনা যি লাগি আছে তাকেই সিংহৰ লগত ৰিজোৱা হয়। আৰু বিল মানেতো জানেই, ইংৰাজীত BILL বিল মানে চৰাইৰ ঠোঁট বা চঞ্চুক বুজোৱা হৈছে। মানে সহজ ভাষাত এক কথাত ক'বলৈ গ'লে হৰ্ণ মানে হ'ল শিং আৰু বিল মানে হ'ল ঠোঁট, এই দুটাকে মিলাই হৰ্ণবিল নামটো হ'ল। মই ভাবোঁ এইখিনিতে আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈ গৈছে। ফেক্ট নম্বৰ 2, এইখিনিতে আপোনালোকক ধনেশ চৰাইৰ বিষয়ে আৰু এটা ইণ্টাৰেষ্টিং ফেক্ট জনাব লৈছোঁ। সেয়া হ'ল ধনেশ চৰাইৰ নেষ্টিং বিহেভিয়াৰ, অৰ্থাৎ ধনেশ চৰাই সজা বাঁহ বা সজাটোৰ বিষয়ে কিছু কথা। চাওক, বেছিভাগ চৰায়ে জোৰা পতাৰ লগে লগে বাঁহ সজাৰ ব্যৱস্থা কৰে, কিন্তু ধনেশ এই ক্ষেত্ৰত ব্যতিক্ৰম। ধনেশে কণী পাৰিবৰ সময়তহে বাঁহ সজাৰ ব্যৱস্থা কৰে। বাঁহটো সাধাৰণতে ইহঁতে গছৰ খুৰুং বা পাহাৰৰ দাঁতিত থকা ধুন্দতহে সাজে। বাঁহটো সজাৰ সময়ত মাইকীজনীয়ে খুৰুঙত সোমাই বাঁহটো এনেকুৱাকৈ ডিজাইন কৰে যে বাঁহটোৰ এটা ফুটাহে সৰুকৈ খোলা থাকে আৰু সেই ফুটাটোৰেই মাইকীজনীয়ে ঠোঁটটো উলিয়াব পাৰে। আৰু যেতিয়া মাইকী ধনেশটোৱে আহাৰ গ্ৰহণ কৰাৰ সময় হয়, তেতিয়া মাইকী ধনেশজনীয়ে বাঁহটোৰ সেই সৰু ফুটাটোৰেই ঠোঁটটো বাহিৰলৈ উলিয়াই দিয়ে আৰু সেই ঠোঁটটোতেই মতা চৰাইটোৱে দিনটো আহাৰ সংগ্ৰহ কৰি আনি মাইকীজনীৰ সেই বাঁহটো বাহিৰলৈ উলিয়াই ৰখা সেই ঠোঁটটোতেই আহাৰখিনি দি দিয়েহি। মানে আমি এনেকৈও ক'ব পাৰোঁ, ধনেশে পোৱালি উমনি দিয়াৰ পৰা ডাঙৰ হোৱালৈকে মাকে বাঁহটোৰ ভিতৰতে থাকে আৰু খাদ্য সংগ্ৰহ কৰি আনি দিয়ালৈকে সকলো দায়িত্ব মতা চৰাইটোৰ ওপৰতে থাকে। আৰু সেই সময়তে আহাৰ সংগ্ৰহ কৰাৰ সময়ত সেই মতা চৰাইটোক যদি কোনোবাই বাৰি পেলায়, তেতিয়া বাঁহৰ ভিতৰত থকা মাইকী ধনেশজনীও পোৱালিবিলাকৰ সৈতে নাখাই নবৈ বাঁহৰ ভিতৰতে বহু দুখ লোকাকৈ মৃত্যুমুখত পৰেগৈ। ধনেশ পক্ষীৰ বাঁহটোৰ বিষয়ে আৰু অলপ কৈ দিছোঁ। আমি পোৱা বিভিন্ন তথ্যমতে ধনেশে বাঁহ সাজোতে নিজৰেই মল, লেলাউটি আদিবোৰ ব্যৱহাৰ কৰাৰ লগতে বোকা মাটিও ব্যৱহাৰ কৰে আৰু এইবিলাকৰ মিক্সিং কৰি ধনেশে বাঁহটো এনেকুৱাকৈ সাজে যেন কোনোবা মিস্ত্ৰী আহি যেন প্লাষ্টাৰহে কৰিছে, ঠিক তেনেকুৱাই লাগে বাঁহটো। ফেক্ট নম্বৰ 3, এতিয়া আহিছোঁ হৰ্ণবিলৰ খানা পিনাক লৈ কিছু কথা। খোৱা বোৱাৰ ক্ষেত্ৰত হৰ্ণবিলক অম্নিভেৰিয়াছ অৰ্থাৎ সৰ্বভক্ষী বুলিও কোৱা হয়। সৰ্বভক্ষী মানে সহজ ভাষাত ক'বলৈ গ'লে যিয়ে সকলো ধৰণৰ আহাৰে খায় তাকেই সৰ্বভক্ষী বোলে। সৰ্বভক্ষীয়ে আমিষ আৰু নিৰামিষ
গৃহৰ আহাৰে গ্ৰহণ কৰে। হৰ্ণবিলে যিবোৰ খাদ্য খায় তাৰ ভিতৰত পোক পতংগ লিজাৰ্ড ফল মূল আদিয়ে প্ৰধান। ফেক্ট নম্বৰ ফ'ৰ, এইবাৰ আহিছোঁ এটা লোকেল ফেক্টক লৈ, মানে অসমৰ হৰ্ণবিলৰ বিষয়ে জনাবলৈ বিচাৰিছোঁ। অসমত জাক পাতি থকা এবিধ ধনেশ চৰাই আছে, অসমীয়াত আমি ইয়াক পাকৈ ধুৰা বুলি কওঁ, ইংৰাজীত অৰিয়েণ্টেল পাইড হৰ্ণবিল, আৰু ইয়াৰ চাইণ্টিফিক নামটো হ'ল আন্থ্ৰাকোচাৰছ এলবাইৰোষ্ট্ৰিছ, আৰু ই দীঘলে 5 ফুটৰ পৰা 60 চেণ্টিমিটাৰমান হয়। নেক্সটটো হ'ল ৰাজ ধনেশ, হয় ইয়াক গ্ৰেট হৰ্ণবিল বুলিও কোৱা হয়। ইয়াৰ বৈজ্ঞানিক নাম বুচেৰোছ বাইকৰ্ডিছ, দীঘলে ই 60 পৰা 75 চেণ্টিমিটাৰমান হয়। থাৰ্ডতে আহিছে ৰুফেচ নেক্ড হৰ্ণবিল, ইয়াৰ বৈজ্ঞানিক নাম অচেৰোছ নিপালেঞ্চিছ, ই 90 পৰা 100 চেণ্টিমিটাৰমান দীঘল হয়। তাৰপিছতে অসমত দেখিবলৈ পোৱা আৰু এটা ধনেশ হ'ল ৰিড হৰ্ণবিল, বৈজ্ঞানিক ভাষাত ইয়াৰ নাম হৈছে এচেৰোছ আণ্ডুলাটাছ, ই 75 পৰা 85 চেণ্টিমিটাৰলৈকে দীঘল হয়। অসমৰ লোকেল ধনেশ আৰু অসমৰ চৰাইৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকেও অসমীয়াতে সৌম্যদীপ দত্ত ডাঙৰীয়াৰ কিতাপ অসমৰ চৰাই পৰ্যবেক্ষণৰ হাতপুথি আৰু অসম প্ৰকাশন পৰিষদে প্ৰকাশ কৰা দিব্যেশ্বৰ চলিহাদেৱৰ চৰাই চিনো আহক গ্ৰন্থখনৰ সহায় ল'ব পাৰে। আমাৰ নৰ্থ ইষ্টত পোৱা অন্য এবিধ হৰ্ণবিল হ'ল ব্ৰাউন হৰ্ণবিল, ইয়াক এনৰিডছ অষ্টানি বুলিও কয়। ব্ৰাউন হৰ্ণবিলৰ মেইলছ অৰ্থাৎ মতা চৰাইবিধৰ দৈৰ্ঘ্য প্ৰায় 80 চেণ্টিমিটাৰ আৰু ওজন প্ৰায় 1 কেজি, আনহাতে ফিমেইলছ অৰ্থাৎ মাইকী চৰাইবোৰৰ ৱেইট প্ৰায় 750 গ্ৰাম। উত্তৰ পূৰ্বাঞ্চলৰ অসম, অৰুণাচল প্ৰদেশ, নাগালেণ্ড আৰু মণিপুৰত এই ব্ৰাউন হৰ্ণবিলৰ প্ৰজাতিটো পোৱা যায়। ফেক্ট নম্বৰ 5, এতিয়া মই আপোনালোকক সেইটো ফেক্ট জনাবলৈ গৈ আছোঁ যে ধনেশ পক্ষী অৰণ্যৰ বাবে কিয় ইমান ইম্পৰ্টেণ্ট। সহজ ভাষাত যদি মই আপোনালোকক ক'বলৈ যাওঁ তেন্তে মই ক'ব পাৰোঁ যে চৰাই গছ ৰুব পাৰে। এতিয়া আপোনালোকে হয়তো ভাবিব পাৰে যে চৰাই আকৌ কেনেকৈ গছ ৰুব পাৰে। ইয়াৰো এটা চিম্পল উত্তৰ আছে, চৰাই যি গছৰে ফল খায় সেই ফলটোৰ গুটিখিনিয়ে আকৌ মাটিতে আহি পেলাই দিয়েহি, ডাইৰেক্টলিও আৰু ইনডাইৰেক্টলিও। মানে চৰাই যেতিয়া কোনোবা এটা ফল খায়, ধৰক মধুৰাম এতিয়া খালে, সেই মধুৰামটো চৰাই পেটত যেতিয়ালৈকে লৈ উৰি ফুৰে আৰু কোনোবা নহয় কোনোবা এটা সময়ত চৰাইয়ে বিষ্ঠাৰ জৰিয়তে বা মলৰ জৰিয়তে সেই গুটিটোৱে আকৌ এবাৰ মাটিত পেলাই দিয়ে, তাৰ ফলত সেই গুটিটোৰ পৰা পুনৰ এডাল গছ হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠে। চাবলৈ গ'লে এই প্ৰক্ৰিয়াটোৰে চৰাই গছ এডাল ৰোৱাৰ নিচিনাই হয়। এইটো চৰাই গছ ৰোৱা ইনডাইৰেক্টলি প্ৰচেছ, আৰু যদি ডাইৰেক্টলি চৰাই গছ ৰোৱা প্ৰচেছটো চাব যায় সেইটো আৰু চিম্পল হয়। এই ধৰক গছতে যিকোনো এটা ফল আছে আৰু সেই ফলটো ঠোঁটেৰে চৰাই খুটিয়াই খুটিয়াইহে খায়, আৰু সেই খুটিয়াই খুটিয়াই খাওঁতে চৰাইটোৱে সেই ফলটোৰ কিবা এটা অংশ মাটিত পেলাই দিয়ে, সেই পেলাই দিয়া অংশটোত থকা ফলৰ বীজটোৱে বা গুটিটোৱে নতুন এডাল গছৰ পুনৰ নিৰ্মাণ কৰে, আৰু এনেকৈয়ে চৰাই গছ ৰুব পাৰে ডাইৰেক্টলি। আৰু এই গছ ৰোৱাৰ ক্ষেত্ৰত ধনেশ চৰাইৰ অৱদান কিন্তু অন্য চৰাইতকৈ বেছি। ধনেশে অকল গছ ৰোৱাই নহয়, ধনেশে অৰণ্যও সৃষ্টি কৰিব পাৰে। এতিয়া হয়তো আপোনাৰ মনলৈ এটি প্ৰশ্ন আহিব পাৰে যে কেনেকৈনো ধনেশে অৰণ্য সৃষ্টি কৰিব পাৰে। ইয়াৰ উত্তৰটো হ'ব, চাওক চৰাই আৰু গছৰ মাজত এটি বঢ়িয়া নেটৱৰ্ক আছে। ফল খোৱা চৰাইবোৰে যেতিয়া বীজবোৰ গছডালৰ ঠিক তলতে পেলাই দিয়ে, তেতিয়া এই বীজসমূহ কিন্তু বিভিন্ন কাৰণত গছডালৰ তলত সঠিক এনভাইৰনমেণ্ট নোপোৱাৰ ফলত গজি নুঠিবও পাৰে। ইয়াৰ বাবে প্ৰয়োজন হয় বীজসমূহ চৰাইৰ জৰিয়তে অন্য ঠাইলৈ নিয়াৰ, দূৰলৈ নিয়াৰ বা বিস্তাৰিত হোৱাৰ। তেতিয়াহে গছৰ বীজবোৰ অধিক ঠাইলৈ যাব, অধিক ঠাইলৈ যোৱা মানে অধিক এনভাইৰনমেণ্ট পোৱা, সঠিক এনভাইৰনমেণ্টটো তাৰ মাজতে সোমাই আছে, আৰু এনেকৈয়ে অধিক ঠাইলৈ বীজ লৈ যোৱা মানে এখন অৰণ্যৰে সৃষ্টি কৰা, আৰু এই কামটোৱেই ধনেশে কৰে। অকল ধনেশ বুলিয়েই নহয়, ধনেশৰ লেখীয়া ডাঙৰ চৰাইসমূহে সৰু চৰাইবোৰৰ তুলনাত বেছি দূৰলৈ বীজসমূহ বিস্তাৰিত কৰে। এতিয়া কথাটো হ'ল, ইয়াতো এটা প্ৰশ্ন লুকাই আছে যে সৰু চৰাইসমূহৰ তুলনাত ডাঙৰ চৰাইবোৰে বেছি দূৰলৈ বীজবোৰ কেনেকৈ বিস্তাৰিত কৰে। সহজ ভাষাত ক'বলৈ গ'লে ইয়াৰ উত্তৰটো হ'ব, যিবোৰ চৰাই ঠোঁটৰ আকাৰ ফলতকৈ সৰু সিহঁতে ফলটো খুটিয়াই যদিও দূৰলৈ নিব নোৱাৰে। কাৰণ কেনেকৈ নিদিব, সৰু চৰাই অকণমানি ঠোঁটটো ডাঙৰ ফলবোৰৰ চাইজবোৰ ফিট নহয়েই। কিন্তু ধনেশৰ নিচিনা ডাঙৰ চৰাইবোৰৰ কথা সুকীয়া, ধনেশ চৰাই সৰু চৰাইসমূহৰ তুলনাত ফলৰ অতি কম অংশহে তললৈ পেলায়, সেয়েহে ই ফলৰ সফল বিস্তাৰণৰ সম্ভাৱনা বৃদ্ধি কৰে। ইয়াৰ পৰাই গম পোৱা যায় যে চৰায়ে কেৱল গছ চৰাই নহয়, চৰায়ে অৰণ্যও সৃষ্টি কৰিব পাৰে। শেষত আমি এই ভিডিঅ'টো নিৰ্মাণ কৰাৰ উদ্দেশ্য আমাৰ এটাই, সেয়া হ'ল বিভিন্ন প্ৰজাতিৰ উদ্ভিদৰ ফল খোৱা এই চৰাইসমূহ অতিকৈ গুৰুত্বপূৰ্ণ। ইহঁতৰ সংখ্যা কমি যোৱা মানে উদ্ভিদৰ প্ৰজাতি আৰু অন্যান্য ফলভক্ষীৰ ওপৰত ব্যাপক নিগেটিভ প্ৰভাৱ পৰাটোকেই সূচায়। গতিকে এই ক্ষেত্ৰত সচেতন হোৱাটো প্ৰতিগৰাকী বিশ্ববাসীৰে কৰ্তব্য।